নমস্কাৰ পোনপ্ৰথমে আসামিজ জিকেলে চেনেললৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅটোৰ প্ৰথম প্ৰশ্নটো হ'ল জিন্দা পীৰ বুলি কাক কোৱা হয় তলত অপচন দিয়া আছে এ বাবৰ বি ঔৰংজেব চি জাহাংগীৰ ডি আকবৰ এই অপচনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ল অপচন বি ঔৰংজেব ঔৰংজেবক জিন্দা পীৰ বুলি কোৱা হয় অপচন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ নেক্সট কুৱেশ্যন বুদ্ধদেৱে দিব্যজ্ঞান ক'ত লাভ কৰিছিল তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপচন বি বুদ্ধগয়া বুদ্ধদেৱে দিব্যজ্ঞান বুদ্ধগয়াত লাভ কৰিছিল অপচন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ পিছৰ প্ৰশ্ন পানীপথৰ প্ৰথম যুদ্ধ কাৰ কাৰ মাজত হৈছিল তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ল অপচন এ বাবৰ আৰু ইব্ৰাহিম লোদী বাবৰ আৰু ইব্ৰাহিম লোদীৰ মাজত পানীপথৰ প্ৰথম যুদ্ধ হৈছিল অপচন এ হ'ল ইয়াৰ শুদ্ধ এনচাৰ নেক্সট কুৱেশ্যন কোনে সিন্ধু উপত্যকা সভ্যতা আৱিষ্কাৰ কৰিছিল তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ল অপচন বি সয়াৰাম চাহনী সয়াৰাম চাহনীয়ে সিন্ধু উপত্যকা সভ্যতা আৱিষ্কাৰ কৰিছিল অপচন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ নেক্সট কুৱেশ্যন শ্ৰী অৰবিন্দ আশ্ৰম ক'ত আছে তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন ডি পুডুচেৰী শ্ৰী অৰবিন্দ আশ্ৰম পুডুচেৰীত আছে অপচন ডি হ'ল ইয়াৰ শুদ্ধ এনচাৰ পিছৰ প্ৰশ্ন ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ নিশ্চিত আইন এনৰেগা কেতিয়া গ্ৰহণ কৰা হৈছিল তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ল অপচন বি 2005ত ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ নিশ্চিত আইন এনৰেগা গ্ৰহণ কৰা হৈছিল অপচন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ নেক্সট কুৱেশ্যন নতুন উদ্যোগ নীতি কেতিয়া গ্ৰহণ কৰা হয় তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ল অপচন এ 1991ত অৰ্থাৎ 1991 চনত নতুন উদ্যোগ নীতি গ্ৰহণ কৰা হয় অপচন এ হ'ল ইয়াৰ শুদ্ধ এনচাৰ পিছৰ প্ৰশ্ন তেলেংগানা কিমান চনত গঠিত হৈছে তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ল অপচন চি 2 জুন 2014 অৰ্থাৎ 2014 চনৰ 2 জুনত তেলেংগানা গঠিত হৈছে অপচন চি হ'ল শুদ্ধ এনচাৰ নেক্সট কুৱেশ্যন আই পি চি 302 ধাৰাৰ অধীনত কি কাৰ্যৰ বিচাৰ হয় তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপচন ডি হত্যা আই পি চি 302 ধাৰাৰ অধীনত হত্যাৰ বিচাৰ কৰা হয় অপচন ডি হ'ল ইয়াৰ শুদ্ধ এনচাৰ পিছৰ প্ৰশ্ন ভাৰতীয় সংবিধানৰ ব্যাখ্যাকৰ্তা আৰু ৰক্ষক কোন তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ল অপচন চি উচ্চতম ন্যায়ালয় ভাৰতীয় সংবিধানৰ ব্যাখ্যাকৰ্তা আৰু ৰক্ষক হ'ল উচ্চতম ন্যায়ালয় অপচন চি হ'ল ইয়াৰ শুদ্ধ এনচাৰ নেক্সট কুৱেশ্যন ভাৰতৰ আটাইতকৈ গৰম স্থান কি তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন বি ব্ৰিয়াবালি এই ব্ৰিয়াবালিৰ উষ্ণতা হ'ল 56 ডিগ্ৰী চেণ্টিগ্ৰেড অপচন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ নেক্সট কুৱেশ্যন ভাৰতৰ দীৰ্ঘতম ডেল্টা কি তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন এ সুন্দৰবন ভাৰতৰ দীৰ্ঘতম ডেল্টা হ'ল সুন্দৰবন অপচন এ হ'ল ইয়াৰ শুদ্ধ এনচাৰ পিছৰ প্ৰশ্ন তেহৰি বান্ধ ক'ত অৱস্থিত তলত অপচন দিয়া আছে এ ৰাজস্থান বি উত্তৰাখণ্ড চি মধ্যপ্ৰদেশ ডি কৰ্ণাটক এই অপচনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ল অপচন বি উত্তৰাখণ্ড তেহৰি বান্ধ উত্তৰাখণ্ডত অৱস্থিত নেক্সট কুৱেশ্যন তলৰ কোনজনক ফাদাৰ অৱ ইণ্ডিয়ান আনৰেষ্ট বুলি কোৱা হয়
দলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন ডি লোকমান্য তিলক। লোকমান্য তিলকক ফাদাৰ অফ ইণ্ডিয়ান আনৰেষ্ট বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, উত্তৰাখণ্ড কিমান চনত গঠিত হৈছে? তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন এ 9 নৱেম্বৰ 2000। উত্তৰাখণ্ড 9 নৱেম্বৰ 2000ত গঠিত হৈছে। অপচন এ হ'ল ইয়াৰ শুদ্ধ এনচাৰ। পিছৰ প্ৰশ্ন, সৰ্বশিক্ষা অভিযান কিমান চনত ঘোষণা হৈছিল? তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন বি 2001 চনত। 2001 চনত সৰ্বশিক্ষা অভিযান ঘোষণা হৈছিল। অপচন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, কোনে ভাৰতীয় সংঘ প্ৰতিষ্ঠা কৰিছিল? দলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন বি সুৰেন্দ্ৰনাথ বেনাৰ্জী। সুৰেন্দ্ৰনাথ বেনাৰ্জীয়ে ভাৰতীয় সংঘ প্ৰতিষ্ঠা কৰিছিল। অপচন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। পিছৰ প্ৰশ্ন, উপনিষদ কিহৰ লগত জড়িত? দলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন এ দৰ্শন শাস্ত্ৰ। উপনিষদ দৰ্শন শাস্ত্ৰৰ লগত জড়িত। অপচন এ হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, মেৰিন জাতীয় উদ্যান ক'ত আছে? দলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন এ গুজৰাট। মেৰিন জাতীয় উদ্যান গুজৰাটত আছে। অপচন এ হ'ল ইয়াৰ শুদ্ধ এনচাৰ। শেষৰ প্ৰশ্নটো হ'ল, কেটু শৃংগৰ উচ্চতা কিমান? দলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন এ 8,611 মিটাৰ। অৰ্থাৎ কেটু শৃংগৰ উচ্চতা হ'ল 8,611 মিটাৰ। অপচন এ হ'ল ইয়াৰ শুদ্ধ এনচাৰ। তোমালোকে যদি ভিডিঅ'টো চাই আছা আৰু চাই অলপ হ'লেও উপকৃত হোৱা বুলি ভাবা, তেতিয়াহ'লে লাইক কমেণ্ট কৰাৰ লগতে চেনেলটোত যদি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'বা। পুনৰ নতুন ভিডিঅ' এটি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। ধন্যবাদ।